জীৱনত কাৰো পৰাই বৰ বেছি আশা নকৰিব কাৰণ আশা আৰু অপেক্ষাই সদায় মানুহক কষ্টহে দিয়ে বন্ধু বান্ধৱীসকল আজি ৰাতিপুৱাৰ ভাত সাঁজ অকণমান স্পেচিয়েল বিশেষ কাৰণ একো নাই যদিও কেতিয়াবা এনেকৈ ভাত সাঁজ ৰান্ধিও ভাল লাগে নহয় জানো তাকে ভিডিঅ' কৰি ৰাখিছিলোঁ বাবেই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ ৰাতিপুৱাই ঘৰৰ পৰা মায়ে ফোন কৰিলে যে ভাইটিৰ হাতত বস্তু কেইটামান দি পঠাইছোঁ বুলি বস্তু মানে বাৰীৰে শাক পাচলি তাকে আকৌ মানুহজনে আনিবলৈ যাওঁতে বজাৰৰ পৰা মাছ ওলাই আহিলে মাছটো দেখি হয়তো চিনিয়েই পাইছে মাছটো হৈছে কোমল কাপ মাছ মাছৰ প্ৰতি মোৰ বৰ বেছি এটা লোভ নাই যদিও একেবাৰে সৰু মাছ হ'লে পাতত দি আৰু ডাঙৰ মাছ হ'লে ফুলকবি বিলাহী আৰু আলুৰ লগত জোল কৰি খাই পিছে ভাল পাওঁ বাকী মধ্যমীয়া মাছবোৰলৈ মোৰ ইমান বেছি হাবিয়াস নাই আৰু এয়া হৈছে ঘৰৰে ফুলকবি বাকী আলু আৰু বিলাহীটো কিনা ঘৰৰ ফুলকবিৰ লগত বজাৰৰ ফুলকবি কেতিয়াও ফেৰ মাৰিব নোৱাৰে এয়া হয়তো আপোনালোকে ভালকৈ বুজি পায় বন্ধাকবিয়েই হওক নাইবা ফুলকবিয়েই হওক খাই বৰ ভাল লাগে পিছে বজাৰৰ পৰা কিনি অনা ফুলকবি আৰু বন্ধাকবি খাবলৈ কিন্তু ভয়ো লাগে আৰু সেইকাৰণে নতুন বছৰতে হওক বা দুহেজাৰ তেইছ চনতে হওক ফুলকবি খোৱা নাই আৰু দুহেজাৰ চৌব্বিছ চনত এয়াই প্ৰথম ঘৰৰ ফুলকবি খাইছোঁ আৰু যদিও ঘৰৰ অকণমান বইল কৰি লওঁ বুলি ভাবিছোঁ আৰু সেইকাৰণে গেছটো জ্বলাই এয়া পানীত বন্ধাকবিৰ ফুলকবিটোৰ লগতে আলুকেইপিচ অকণমান সময় গৰম কৰি লৈছোঁ আৰু ইফালে কেৰাহীখন পাতি মাছ কেইপিচো ভাজি লৈছোঁ যদিহে এয়া ভাজি থকা মাছকেইপিচ দেখি আপোনালোক কাৰোবাৰ লোভ লাগিছে তেনেহ'লে কমেণ্ট বক্সত আপোনালোকৰ এড্ৰেছটো পঠাই দিব আৰু মই ভজা মাছ নিশ্চয়কৈ পঠাই দিম এইফালে মাছখিনি ফ্ৰাই কৰি থকা অৱস্থাতে আপোনালোকক ফুলকবিখিনি দেখাইছোঁ ফুলকবিখিনি ধুনীয়াকৈ বইল হৈ গৈছে আৰু মাছ ভজা কেৰাহীখনতে মই বিলাহী এটা কাটি দিছোঁ ফুলকবিখিনি বনাবৰ কাৰণে আৰু ফুলকবি বনাবৰ অৱস্থাতহে মোৰ মনত পৰিছে যে আমাৰ ৰুমত আজি পিঁয়াজ নাই যি কি নহওক পিঁয়াজৰ সলনি নহৰুকে দুটামান দি দিছোঁ নহৰুখিনি মই পিচি দিয়া নাই মানে গোটাকেই দিছোঁ আৰু এয়া হৈছে ফুলকবিৰ লগত অহা পাতখিনি বাকী এইখিনি ধুনীয়াকৈ অকণমান ভাজ খোৱাৰ পাছতেই মই ইয়াত ফুলকবিখিনি দি দিছোঁ যিহেতু ফুলকবিখিনি ভালকৈ সিজা নাই অকণমান অকণমান সিজি আছে আৰু চাই থাককচোন বাৰু কি কৰোঁ আৰু নৰ্মেল আমি যেনেকৈ ভাজি বনাওঁ তেনেকৈয়ে ইয়াত হালধি আন্দাজ অনুসৰি নিমখ লগতে মই মছলা এটাও এড কৰি দিছোঁ এইটো চিকেন মছলা এইটো এড কৰি দিছোঁ বাকী বেলেগ মছলা মই একো এড কৰা নাই আপোনালোকে যদি বিচাৰে তেনেহ'লে এড কৰিব পাৰে আৰু মই ফুলকবিখিনি গোটাকৈ মানে ডাঙৰ ডাঙৰকৈ বইল কৰি লৈছিলোঁ আৰু এতিয়া এনেকৈ ভাঙি দিছোঁ বাকী ধুনীয়াকৈ সিজিয়েই গৈছে ফুলকবিখিনি আৰু এতিয়া অকণমান সময়ৰ কাৰণে মই এইখিনি ঢাকি থ'ম আৰু আনফালে ঘৰৰ পৰা মায়ে শাক পাচলিৰ লগতে মিঠাইও দি পঠাইছিল তাকে দুটা মই লগতে খায়ো লৈছোঁ আৰু আপোনালোককো দেখুৱাইছোঁ বাকী এইখিনি হৈছে ভাজি থোৱা মাছখিনি মাছৰো দুপিচমান অকণমান দেৰি গ'ল এইটো পিছৰ কথা বাৰু যেতিয়াই মানে মই ভালকৈ কিবা বস্তু এটা বনাম বুলি ভাবোঁ সেইদিনা অকণমান মানে দেৰিয়ে যায় আৰু কিবা এটা আপোনালোকৰ হয় নেকি তেনেকুৱা কমেণ্ট কৰি জনাব দেই আৰু এয়া দেখুৱাইছোঁ মই ভাজিখিনি হৈছে এতিয়া ইয়াত পানী দিব লাগিব আৰু মই ফুলকবিত পানী এড কৰাৰ অকণমান সময় উতলিবলৈ দিয়াৰ পাছতেই মাছ কে পিচিয়াত দি দিছোঁ আৰু এতিয়া ভালকৈ এইখিনি উতল আহিবলৈ দিম আনফালে অথনি আপোনালোকক দেখুৱাইছিলোৱেই যে মাছৰ পেটু আছে মানে মাছৰ কণী আছে আৰু মাছৰ কণীৰ লগত পিঁয়াজ সৰহকৈ দিলে ভাল হয় কিন্তু মোৰ ওচৰত আজি পিঁয়াজ নাই আৰু ইমান সোনকালে দোকানো নোখোলে সেইকাৰণে পিঁয়াজৰ অবিহনে আজি কামটো চলাই দিব লাগিব আৰু এইখিনি মই ভাতৰ লগত বনাম যিহেতু মোৰ ওচৰত বেঙেনাও নাই গতিকে একো নাই কেতিয়াবা এনেকৈ খাই চাব লাগে ভালেই লাগে বাৰু ভাতৰ লগতো আৰু চাই থাকক আপোনালোকে বাকী এই কেৰাহীখন যে দেখিছে কেৰাহীখন সেইদিনাখনৰ মাটিৰ কেৰাহীখন মানে লোহাৰ কেৰাহীখন আৰু ধুনীয়াকৈ বনাব পৰা হৈছে লগতে এয়া দি দিছোঁ ধনিয়া এড কৰাৰ পাছতে মোৰ মাছৰ কণী ভাজি হৈ গ'ল আৰু আনফালে এয়া ফুলকবি আলু আৰু বিলাহীও ৰেডি হৈ গৈছে ইয়াতে মই এতিয়া ধনিয়া এড কৰিম ঠাণ্ডাদিনত এটাই সুবিধা আঞ্জাখন খাবলৈ বেয়া হ'লেও মুঠতে ধনিয়াকেইডাল যদি দি দিয়া হয় ধনিয়াৰ গোন্ধটোতে খাবলৈ মন যায় আৰু ৰংটো দেখি গম পাইছে খাবলৈ কিমান ধুনীয়া হ'ব বাকী হৈ গ'ল মোৰ ফুলকবি বিলাহী আৰু মাছৰ তৰকাৰী আৰু এইফালে বনাই মেলি আজৰি হৈ যোৱাৰ পাছতে এতিয়া সময় চাৰে ন বাজিছে গতিকে আমাৰ ভাত খোৱাৰো সময় হৈছে যিহেতু আৰু মই মানুহজনৰ কাৰণে ধুনীয়াকৈ স্পেচিয়েল থালিখন বাঢ়ি দি আছোঁ আপোনালোকে ভিডিঅ'টো চাই যদিহে ভাল পালে তেনেহ'লে ভিডিঅ'টো নিশ্চয়কৈ শ্বেয়াৰ কৰিব লগতে কমেণ্ট এটা কৰি জনাব আৰু নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে নিশ্চয় লগ পাম লগতে আপোনালোকে যদিহে পেজখনলৈ নতুনকৈ আহিছে তেনেহ'লে প্লিজ পেজটি ফ'ল' কৰি দিবলৈ নাপাহৰিব ধন্যবাদ